কঠিয়াতলীৰ টেঙাপানীস্থিত বনভোজস্থলীত এক দীৰ্ঘদিনীয়া অভাৱ দূৰ হ'ল। বছৰৰ বিভিন্ন সময়ৰ লগতে বিশেষকৈ বছৰৰ শেষত কঠিয়াতলীৰ টেঙাপানীত ৰাজ্যৰ বিভিন্ন স্থানৰ পৰা অহা বনভোজ দলে ভিৰ কৰেহি। ৰাজ্যৰ বিভিন্ন স্থানৰ পৰা অহা বনভোজ দলসমূহত মহিলা তথা যুৱতীসকলো আহে যদিও বনভোজস্থলীত প্ৰস্ৰাৱগাৰৰ সুবিধা নথকাৰ বাবে প্ৰায় অসুবিধাৰ সন্মুখীন হৈ আহিছিল। কিন্তু বৰ্তমান সেই অসুবিধা দূৰ হোৱাৰ পথত এগৰাকী আৰক্ষী বিষয়াৰ নিজা প্ৰচেষ্টাত কঠিয়াতলীৰ টেঙাপানীস্থিত বনভোজস্থলীত মহিলা তথা যুৱতীসকলৰ বাবে অস্থায়ীভাৱে নিৰ্মাণ কৰা হৈছে কেইবাটাও প্ৰস্ৰাৱগাৰ। নগাঁও জিলাৰ কঠিয়াতলী আৰক্ষী পহৰা চকীৰ ভাৰপ্ৰাপ্ত বিষয়া হেমচন্দ্ৰ মহন্তৰ নিজা উদ্যোগত গ্ৰহণ কৰা হৈছে এই প্ৰশংসনীয় পদক্ষেপ। আৰক্ষী বিষয়াগৰাকীয়ে দেওবাৰে টেঙাপানীৰ বনভোজস্থলীত উপস্থিত হৈ নিজে হাতে কামে লাগি নিৰ্মাণ কৰিলে মহিলাসকলৰ বাবে অস্থায়ী সুৰক্ষিত প্ৰস্ৰাৱগাৰ। আৰক্ষী বিষয়া হেমচন্দ্ৰ মহন্তই নিজৰ পকেটৰ ধনেৰে এইদৰে বনভোজস্থলীত মহিলাসকলৰ বাবে প্ৰস্ৰাৱগাৰ নিৰ্মাণ কৰা কাৰ্যক সকলোৱে একেমুখে প্ৰশংসা কৰিছে। কঠিয়াতলী আৰক্ষী পহৰা চকীৰ ভাৰপ্ৰাপ্ত বিষয়া হিচাপে জইন কৰিছোঁ। তেতিয়াৰ পৰা মই টেঙাপানী বনভোজস্থলীলৈ ডেইলি দুবাৰ দুবাৰ আহোঁ। ৰাতিপুৱা মানুহখিনি চাই যাওঁ আৰু আবেলি ইয়াৰ পৰা সময়ৰ আগতে উলিয়াই দিওঁ, কাৰণ ইয়াত হাতীৰ উপদ্ৰৱ আছে, প্লাছ কোনোবাই কিবা বস্তু খাই এইটো অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰিব পাৰে। যেতিয়া মই ইয়াত আহোঁ সদায় দেখোঁ আমাৰ যিখিনি মহিলা আছে তেখেতসকলে বহুত এটা প্ৰব্লেম ফেচ কৰি থাকে, বিশেষকৈ ইয়াত কোনো ইউৰিনেলৰ ব্যৱস্থা নাই। তো সেইকাৰণে মই ভাবিলোঁ টেম্পৰাৰীভাৱে হ'লেও যিখিনি দি পাৰোঁ সামৰ্থ্য অনুযায়ী তেখেতসকলৰ অলপমান ইউৰিনেলৰ ব্যৱস্থাটো কৰি দিলোঁ। আপুনি নিজে পৰা থকা ৰাখিছে? হয় হয়, আপোনালোকে জানে যদি বেলেগ ইনিচিয়েটিভ লোৱা মানুহ থাকিলে হয়তো কেতিয়াবাতো এইটো হৈ উঠিলে হয়, যেতিয়া কোনোদিন হোৱা নাই বস্তুটো সেইকাৰণে মই ভাবিলোঁ মই হ'লেও কৰিব লাগিব। বিশেষকৈ বনভোজস্থলীত থকা মহিলাসকলে তেওঁলোকৰ সুবিধাৰ বাবে গ্ৰহণ কৰা এনে পদক্ষেপৰ বাবে আৰক্ষী বিষয়াগৰাকীক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰে। আৰক্ষীয়ে সুন্দৰ পদক্ষেপ কৰিছে, আমি আহালৈকে দুটা বনোৱা দেখিছোঁ। অঁ, আৰক্ষীয়ে নিজে বনাইছে, সুন্দৰ পদক্ষেপ। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। নিজৰ একাগ্ৰতা আৰু সাধনাৰে ৰাজ্যবাসীক পুনৰ গৌৰৱান্বিত কৰিলে এজন অসম সন্তানে। এইবাৰ ইছৰোৰ বিজ্ঞানী হিচাপে নিৰ্বাচিত হৈছে অসম সন্তান তিতাবৰৰ যুৱক অলকেশ কলিতা। অলকেশ ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন চমুকৈ ইছৰোৰ বিজ্ঞানী হিচাপে নিৰ্বাচিত হোৱাৰ খবৰ বিয়পি পৰাৰ লগে লগে এতিয়া উৎফুল্লিত হৈ পৰিছে তিতাবৰৰ লগতে সমগ্ৰ ৰাজ্যবাসী। তিতাবৰ মাজগাঁৱৰ নিবাসী পৰাগ কলিতা আৰু বৰ্ণালী কলিতাৰ পুত্ৰ অলকেশ কলিতাই অহা 8 জানুৱাৰীত চণ্ডীগড়ৰ এছএলত ইছৰোৰ বিজ্ঞানী হিচাপে যোগদান কৰিব। মই এইটো কণ্টিনিউৱাছ এফৰ্ট মই 5 বছৰ দিছিলোঁ। মই হাই ছেকেণ্ডেৰী 2 বছৰ যথেষ্ট কষ্ট হৈছিলে। জে ডাব্লিউ পৰীক্ষাটো যথেষ্ট টান হয় আমাৰ জেনেৰেলৰ কাৰণে। তাৰপৰা কোৱালিফাই কৰি 3 বছৰ বিটেক মেকানিকেল ইঞ্জিনিয়াৰিং ফিজিক্সত, 2 বছৰ ছলিচিটৰ ফিজিক্সত কণ্টিনিউৱাছলি ভালকৈ পঢ়ি 9 CGPA কৰি ক্লাছ ৰেংক 3 কৰি মই চাকৰিটো পালোঁ। তাৰ কাৰণ মানে কলেজখন আমাৰ ইছৰোৰ এটা পাৰ্ট হয়, ডিপাৰ্টমেণ্ট অফ স্পেচৰ পাৰ্ট, ইণ্ডিয়ান ইনষ্টিটিউট অফ স্পেচ ছায়েন্স এণ্ড টেকনলজি। চ' যদি আপুনি তাত পাৰফৰ্মেঞ্চ ভাল দিয়ে, মোক কমপ্লিটলি চব ফ্ৰী আছিলে, এটকা মোক খৰচ কৰিবলৈ এখন দেউতাই মায়ে এটকা খৰচ কৰিব লগা কাৰণে চব মোৰ ফ্ৰী পালোঁ। পঢ়া এতিয়া চাকৰিও মোৰ এতিয়া 3 বছৰ মোৰ বণ্ড ছাইন কৰি থৈছে ইছৰোৰে যে 3 বছৰ মই চাকৰি নকৰিলে এওঁলোক 10 লাখ টকা মই দিব লাগিব। চব কাৰণ এনেই ফ্ৰীকৈ পঢ়ালে মোক, চ' তেওঁলোক ইছৰোৰ কাৰণে দেশৰ কাৰণে মই কাম কৰিব লাগিব। যথেষ্ট সুখী মই দেশৰ কাৰণে 3 বছৰ ছাৰ্ভিচ এটলিষ্ট দিম মানে। তিতাবৰৰ পৰা অনমল যাদৱ, নিউজ 18 অসম নৰ্থ ইষ্ট। দিগপুৰ এখন অগ্ৰণী শিক্ষানুষ্ঠান আৰ ডি ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল আৰু আৰ ডি ইংলিছ একাডেমীয়ে পদ্মশ্ৰী বঁটা লাভ কৰা সাহিত্যিক ইমৰাণ শ্বাহ আৰু ঝুমুৰ সম্ৰাট দুলাল মান্তিক সম্বৰ্ধনা জ্ঞাপনৰ উদ্দেশ্যে এক অনুষ্ঠানৰ আয়োজন কৰে।
বিদ্যালয়ৰ সভাগৃহত অনুষ্ঠিত বিশেষ সম্বৰ্ধনা অনুষ্ঠানত দুয়োগৰাকী পদ্মশ্ৰীক বিদ্যালয়ৰ সঞ্চালিকা চিমি ধানোৱাৰ, প্ৰতিষ্ঠাপক সঞ্চালক মনোজ ধানোৱাৰ, অধ্যক্ষ দিব্যজ্যোতি দেয়ে এখন ফুলাম গামোচা, চেলেং চাদৰ, ফুলৰ থোপা আৰু সম্বৰ্ধনা পত্ৰৰে সম্বৰ্ধনা জনায়। শ্ৰী দুলাল মানকী ডাঙৰীয়া আৰু লগতে পদ্মশ্ৰী ইমৰাণ শ্বাহ ডাঙৰীয়াক আজি আমি এইখন সভাত সম্বৰ্ধনা জনাই ডিগবৈবাসী ৰাইজৰ ওচৰত তথা আদি কলেজৰ ছাত্ৰ ছাত্ৰীৰ ওচৰত আমি আচলতে এটা বাৰ্তা প্ৰেৰণ কৰিব খুজিছিলোঁ যে তেখেতলোকে নিজৰ নিজৰ কৰ্মৰ ক্ষেত্ৰত যিটো দক্ষতাৰে তেওঁলোক আগবাঢ়ি গ'ল আৰু সমাজখনক, অসমীয়া সমাজখনক সুদৃঢ় কৰাৰ ক্ষেত্ৰত তেখেতলোকৰ যিটো ভূমিকা আছে, হয়তো আগন্তুক দিনত প্ৰতিজন ছাত্ৰ ছাত্ৰীৰ ভূমিকাটো তেনেকৈ হ'ব। তেখেতলোকে যাতে ইয়াৰ পৰা এটা প্ৰেৰণা পায়, আগন্তুক দিনত তেখেতলোকৰ নিচিনাকৈ আগবাঢ়ি যাব পাৰে, সমাজখনৰ কাৰণে কাম কৰিব পাৰে, সেই উদ্দেশ্যলৈ এখন সভা পতা হৈছিল। আৰ ডি ফাউণ্ডেশ্যন এণ্ড স্পৰ্টছ এছ'চিয়েশ্যনৰ উদ্যোগত আজি দুলাল মানকী আৰু ইমৰাণ শ্বাহ ছাৰৰ যি সন্মান জনাবৰ কাৰণে যি ব্যৱস্থা কৰিলে সম্বৰ্ধনা অনুষ্ঠান, ইয়াত আহি সঁচাকৈ মই বহুত আপ্লুত হৈছোঁ। মোৰ হৃদয়ৰ অন্তৰকোণত আনন্দৰ জোৱাৰ উঠিছে, মই আপোনালোকক কৈ পেলাই বুজাই দিব নোৱাৰিম। এই অনুষ্ঠানত ডিগবৈ চহৰৰ জাতীয় জনগোষ্ঠীয় দল সংগঠনৰ নেতাকৰ্মীয়েও দুয়োগৰাকী বঁটাপ্ৰাপকক সম্বৰ্ধনা জনায়। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ, নিউজ 18, অসম নৰ্থ ইষ্ট। যোৰহাটৰ উপকণ্ঠৰ মিচিং জনগোষ্ঠী অধ্যুষিত বাঁহফলা, এলেংমৰাকে ধৰি বৃহৎ অঞ্চলটো কৃষিৰ বাবে বিখ্যাত। অঞ্চলটোত উৎপাদিত শাক পাচলিয়ে যোৰহাট তথা ইয়াৰ কাষৰ বহু ঠাইৰ শাক পাচলিৰ চাহিদা পূৰ কৰি আহিছে। যোৰহাট জিলা কৃষি বিভাগ আৰু ৱৰ্ল্ড বেংকৰ দ্বাৰা এপাৰ্টৰ এই অঞ্চলটোৰ একাংশ পথাৰত ৰূপায়ণ কৰা হৈছিল এখন বিশেষ আঁচনি, অসম কৃষি বাণিজ্য আৰু গ্ৰাম্য ৰূপান্তৰণ প্ৰকল্পৰ অধীনত। উত্তৰ পশ্চিম যোৰহাটৰ চাৰিগাঁও ভোজ খেতিত এগৰাকী কৃষকৰ দুবিঘা মাটিত এই নতুন কৌশল ব্যৱহাৰ কৰি একেলগে বন্ধাকবি, সৰিয়হ, ধনিয়া আৰু মাকৈৰ খেতি কৰা হৈছিল। এই খেতিত প্ৰায় 5,000 উন্নত প্ৰজাতিৰ বন্ধাকবি ৰোপণ কৰা হৈছিল আৰু পথাৰত অতি কম পৰিমাণে ৰাসায়নিক সাৰ ব্যৱহাৰ কৰাৰ বিপৰীতে কেঁচুসাৰ ব্যৱহাৰ কৰা হৈছিল। আনহাতে বন্ধাকবিৰ সৈতে সৰিয়হ খেতি কৰাত সৰিয়হ ফুলৰ হালধীয়া ৰঙে পোক পতংগসমূহ আকৰ্ষিত কৰাত বন্ধাকবিৰ পুলিসমূহ পোকৰ আক্ৰমণৰ পৰা ৰক্ষা পৰিছিল। ধনিয়াৰ খেতিয়ে কম সময়তেই কৃষকগৰাকীক কিছু আৰ্থিক সকাহ দিয়াৰ লগতে খেতিডৰাৰ চৌপাশে কৰা মাকৈৰ খেতিয়ে মূল খেতিডৰালৈ গৰু ছাগলী সোমোৱাত বাধা দিছিল। এই খেতি সম্পূৰ্ণ বৈজ্ঞানিক পদ্ধতিৰে কৰাত উৎপাদনো সন্তোষজনক হৈছে। ফাৰ্মাৰজনে কিছু সকাহ পায়। দুই নম্বৰতে দিছোঁ আমি সৰিয়হ। সৰিয়হৰ যেতিয়া ফুল ফুলে তেতিয়া মেক্সিমাম যিখিনি পোক পতংগ যিখিনি আহিব লগা আছে বন্ধাকবিলৈ, সেই সিহঁতে সৰিয়হৰ তাতে পৰি পেলাই এই বন্ধাকবিটো ছেভ কৰিব পাৰি। তিনি নম্বৰতে আমি বৰ্ডাৰ ক্ৰপ দিছোঁ। বৰ্ডাৰ ক্ৰপটো দিয়াৰ উদ্দেশ্য যে তাত সৰু সুৰা ছাগলী বা তেনেকুৱা ধৰণৰ পোক পৰুৱাবিলাক যাতে আহিব নোৱাৰে, সেইটো কাৰণে বৰ্ডাৰ ক্ৰপ দিয়া হৈছে। আৰু ইয়াৰ স্পেচিং যিটো আছে, সেই স্পেচিং মডাৰ্ণ মানে আমাৰ যিটো চাইণ্টিফিক মেথড, সেই মেথডত কৰা হৈছে। গতিকে ইয়াত মই ভাবোঁ যে ইয়াৰ যিটো জাত দিয়া হৈছে, জাতটো উন্নত জাতৰ গুটি দিয়া হৈছিলে, গতিকে এটা এজোপা বন্ধাকবিত হয়তো 1.5 কেজি ওজনৰ হ'ব পাৰে। কম মাটিত খেতি কৰি অধিক উৎপাদন কৰিব পৰা এনে কৃষি পদ্ধতিসমূহ খেতিয়কসকলক ব্যৱহাৰ কৰিবলৈ আহ্বান জনাইছে যোৰহাটৰ উপায়ুক্ত অশোক কুমাৰ বৰ্মনে। ইয়াৰ বাবে জিলা কৃষি বিভাগ আৰু যোৰহাট জিলা প্ৰশাসন কৃষকসকলক সহায় কৰিবলৈ সাজু আছে বুলি উল্লেখ কৰি উপায়ুক্তগৰাকীয়ে বৰ্তমান ধান খেতি চপোৱাৰ পিছত মুকলি হৈ পৰা পথাৰসমূহত অন্যান্য খেতি কৰিবলৈ আহ্বান জনাইছে। সকলো ৰাইজকে আহ্বান জনাম, নতুন টেকনলজিত আপোনালোকে গ্ৰহণ কৰক, আমি যি পাৰোঁ আমি সহায় কৰিম, যেনেকৈ আমি সহায় কৰিব লাগে। আমাৰ কৃষি বিভাগ, মেইন বিভাগ সকলোৱে সহায় কৰিব। আৰু মই ৰাইজক আপোনালোকৰ চেনেলৰ জৰিয়তে এটা আহ্বান জনাইছোঁ যে পথাৰলৈ যাওঁ বলক। আমি এটা এতিয়া ধান কাটা শেষ হ'ল, গতিকে মানে এনেই পথাৰ পৰি থাকিব, আহক সকলোৱে মিলি পথাৰত খেতি কৰোঁ আৰু আমি নিজেও স্বাৱলম্বী হওঁ আৰু দেশকো। BTC
রাজ্য সরকারের সাংস্কৃতিক পরিক্রমা বিভাগের অধীনস্থ তামুলপুর সাংস্কৃতিক কেন্দ্রের উদ্যোগত আর তামুলপুর জনগোষ্ঠীয় সাংস্কৃতিক ঐক্য মঞ্চের সহযোগত তামুলপুরত আরম্ভ হয়েছে বড়ো লোক নৃত্যের এক দহদিনিয়া কর্মশালা। তামুলপুরের মতনা পারত থাকা বড়ো হারিমু আফাত ভবনত এই কর্মশালাখন এক মাঙ্গলিক পরিবেশত আনুষ্ঠানিকভাবে মুকলি করে তামুলপুর সাংস্কৃতিক কেন্দ্রের সাংস্কৃতিক উন্নয়ন বিষয়া যুগান্ত পায়নে। প্রায় 50 গৰাকী প্রশিক্ষার্থী অংশগ্রহণ করা আর জাতীয় সাংস্কৃতিক ঐক্য মঞ্চ সভাপতি রামেশ্বর ব্রহ্ময় আত ধরা কর্মশালাখনত প্রশিক্ষক বিষ্ণু বড়ো আর ফুলেন মুসাহারির উপরেও তামুলপুর মহকুমা জনগোষ্ঠীয় সাংস্কৃতিক ঐক্য মঞ্চের সভাপতি প্রতাপ ব্রহ্ম, সম্পাদক ব্রজেন মহন্ত প্রমুখে কেবাজনো বিশিষ্ট ব্যক্তি উপস্থিত থাকে। কর্মশালাখনত বড়ো জনগোষ্ঠীর বাগরুম্বা, খেলাই আদি নৃত্যসমূহের প্রশিক্ষণ প্রদান করা হব। এই কর্মশালাৰ রঙিয়ার এগারী পক্ষী প্রেমী রঙিয়ার দীপ্তিনগরের অনিল মিশ্রই 15 বছর ধরে নিতো সহপক্ষীক আহার যোগান ধরেছে। অবসরপ্রাপ্ত অনিল মিশ্রই পক্ষীর বাবে নিজে খাদ্য ক্রয় করার হোটেলের পরা রয়ে যাওয়া খাদ্য সংগ্রহ করে আর সপক্ষীক যোগান ধরে। নিজের ঘরের চহদত পুয়ার ভাগত খাদ্যবর যোগান ধরে অনিল মিশ্রই। এখন পাত্রত খাদ্য দিয়ারেগে বিভিন্ন ঠাইরপর চড়াই এই খাদ্য গ্রহণ করে। ইয়ারপরও মিশ্রই চড়াই বাঁহ সজার প্রয়োজনীয় সামগ্রীর যোগান ধরে। পক্ষীকুলৰ প্ৰতি থকা অনিল মিশ্ৰৰ এনে মহৎ কৰ্মই আনৰ বাবে এক নিদৰ্শন দাঙি ধৰিছে। এই ৰাস্তাৰ কাষতে শুক্লেশ্বৰ মন্দিৰৰ কাষত তাতে ভোজ পাতবিলাক খোৱা ৰাতি খোৱালা হেৰিবিলাক তাত পেলাই থৈছিল। পেলাই থৈ বাছেদি যাই থাকোঁতে মই ৰাস্তাত তাতে মই চিটি বাছ ৰখি আছিল, তেতিয়া মই দেখিছোঁ আৰু সেইখিনি বাছৰ পানী খোজকাঢ়ি গ'লোঁ। খোজকাঢ়ি মই দেখিলোঁ, দেখিলোঁ হাৰে এইটোতো সাংঘাতিক কথা হৈছে। একে জীৱ আমিতো কি সুন্দৰ ধুন পেচকৈ খোৱা লওক আৰু পৰিষ্কাৰ পৰিচ্ছন্ন ৰাখিছোঁ, এওঁলোকে ক'ৰবাত পেলাই দিয়া বস্তু এটা নিজে বিচাৰি বিচাৰি খাব ধৰিছে। সেইদিনাৰ পৰা সিদিনাৰ পৰা যে এইটো মালিকক মই সদায় ভাবিছোঁ, প্ৰভু এইটো যদি মোক সদায় এটা সেৱা কৰিব দিয়া মই খুব সুখী হ'ম। বিভিন্ন খাদ্য আহে, মানে বুন্দিয়া, ভুজিয়া, জিলাপী গুড়া, কচুৰি গুড়া, পকৰি গুড়া, কণীৰ চপ, এইবিলাক দোকানৰ পৰা কিবাকিবি সংগ্ৰহ যুগুত কৰোঁ আৰু যুগুত কৰি ৰাতি আনি থৈ দিওঁ আৰু ৰাতিপুৱা মই তেওঁলোকক দিওঁ। সদায় কৰোঁ, আজিকালি মই কৰি আছোঁ, কালিৰ কথাটো মই নাজানো। আজি বহুত ডাঙৰ টপলাবিলাক লৈ আহোঁতো দোকানত প্ৰশ্ন কৰে, ভাল শিক্ষিত মানুহ বুলিও মই ভাবোঁ সেনেকুৱা মানুহ যাতে চিন্তা কৰে, কৈ পেলাই মানুহক প্ৰশ্ন কৰে যে এইবিলাক এই এখেতক এই মিশ্ৰ সদায় আহি থাকে নহ'লে নি থাকে, বোলে এইবিলাক নি তেওঁ মানুহক খুৱায় নেকি, ঘৰৰ মানুহক খুৱায় নেকি। রঙিয়ার প্রায় নামুল স্টাম, নিউজ 18 অসম নর্থ ইস্ট। মঙ্গলদৈৰ এগৰাকী যুৱতী ৰাষ্ট্ৰীয় পৰ্যায়ত উজ্বলি উঠিছে শৰীৰ চৰ্চালৈ। ৰাষ্ট্ৰীয় পৰ্যায়ত 3টাকৈ সোণৰ পদক বুটলিবলৈ সক্ষম হৈছে এইগৰাকী মঙ্গলদৈ বাণিজ্য মহাবিদ্যালয়ৰ হস্ত ষান্মাসিকৰ ছাত্ৰী তথা মঙ্গলদৈৰ 3 নম্বৰ ৱাৰ্ডৰ বাসিন্দা পূজা ঘোষ। পূজাই প্ৰথমতে শকত থকাৰ বাবে ব্যায়াম কৰিবলৈ আৰম্ভ কৰিছিল যদিও পৰৱৰ্তী সময়ত শৰীৰ চৰ্চাৰ বিভিন্ন ভিডিঅ' অনলাইনত চাই চাই শৰীৰ চৰ্চাৰ প্ৰতি আগ্ৰহী হৈ উঠে। দুবছৰ আগৰ পৰা শৰীৰ চৰ্চাৰ অভ্যাস আৰম্ভ কৰা পূজাই শেহতীয়াভাৱে গুৱাহাটীত অনুষ্ঠিত হোৱা WFF ক্লাছিক খেলত সোণৰ পদক লাভ কৰাৰ পিছত গোৱাত অনুষ্ঠিত IFA আক্ৰাম ক্লাছিকত সোণৰ পদক দখল কৰি ৰাজ্যৰ লগতে জিলাখনলৈ সুনাম কঢ়িয়াবলৈ সক্ষম হৈছে।
মই 2019ৰ পৰা মই জিম জইন কৰোঁ। মই আগতে এইটো লাইনত আহিম বুলি কেতিয়াও ভবা নাছিলোঁ, যিহেতু মই বহুত শকত আছিলোঁ এটা সময়ত। তাৰপাছত মই মানে এজ নৰ্মেল ছোৱালীৰ নিচিনা মই জাষ্ট ফিটনেছৰ কাৰণে মই জিম জইন কৰোঁ। তাৰপাছত মই ইনষ্টা ফেচবুকত মই আমাৰ অসমৰ বহুত এথলিটছ ওলাই আহিছোঁ, ৱমেন এথলিটছ ওলাই আহিছে বডি বিল্ডিঙত। ছ' তেওঁলোকৰ পৰা ইনস্পায়াৰ হৈ পেলাই মই এইটো লাইনত আগবাঢ়িব মই আগ্ৰহিত হৈছোঁ। কি কি পদক লাভ কৰিছে এতিয়ালৈকে তুমি? এতিয়ালৈকে মই মিছ কামৰূপ, মিছ আছাম, আইফা ক্লাছিক আৰু আক্ৰাম ক্লাছিক লাভ কৰিবলৈ সক্ষম হৈছোঁ। পৰৱৰ্তী সময়ত মোৰ অসমৰ গামোচাখন আৰু ভাৰতৰ পতাকাখন ইণ্টাৰনেশ্যনেল লেভেলত দাঙি ধৰিব মোৰ ইচ্ছা আছে। মঙ্গলদৈৰ পৰা নৱজ্যোতি মহন্ত, নিউজ 18, অসম নৰ্থ ইষ্ট। মাজুলীৰ চামগুৰিৰ বনিয়া গাঁৱত শংকৰদেৱৰ প্ৰপন্ন শিষ্য হৰিদাস বনিয়াৰ স্মৃতি ৰক্ষাৰ্থে প্ৰতিষ্ঠা কৰা হৰিদাস বনিয়া আটৈ আৰ্থ সামাজিক উন্নয়ন স্বেচ্ছাসেৱী সংস্থাৰ দ্বিতীয় বাৰ্ষিক প্ৰতিষ্ঠা দিৱসটি শনিবাৰৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে। এই উপলক্ষে বৃক্ষৰোপণ, বন্তি প্ৰজ্বলন, মাল্য অৰ্পণ, পতাকা উত্তোলন, দিহানাম আৰু বৰগীত প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছে। আৰ্তজনক বস্ত্ৰ বিতৰণ আদি কাৰ্যসূচীৰে 24 ডিচেম্বৰৰ পৰা আৰম্ভ হোৱা হৰিদাস বনিয়া আটৈ উন্নয়ন সংস্থাৰ প্ৰতিষ্ঠা দিৱসৰ দেওবাৰে সামৰণি পৰে। দ্বিতীয় দিনা অনুষ্ঠিত সভাত মাজুলীৰ বহুগৰাকী গণ্যমান্য ব্যক্তিয়ে অংশগ্ৰহণ কৰে। এই সভাতে অঞ্চলটোৰ বহুকেইজন বয়োজ্যেষ্ঠ ব্যক্তিক বিশেষ সম্বৰ্ধনা জনোৱাৰ লগতে অঞ্চলটোৰ প্ৰায় 300গৰাকী দুখীয়া ব্যক্তিক শীত নিবাৰণত সহায় হোৱাকৈ একোখন কম্বল বিতৰণ কৰে মুখ্য প্ৰশাসক প্ৰশান্ত কুমাৰ ভৰালীয়ে। আমি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ প্ৰপন্ন শিষ্য হৰিদাস বনিয়াটৈক জনসভাত পৰিচয় কৰি দিয়াৰ উদ্দেশ্যে আমি গঠন কৰিছিলোঁ শ্ৰী হৰিদাস বনিয়াটৈ আৰ্থ সামাজিক উন্নয়ন স্বেচ্ছাসেৱী সংস্থা। এই সংস্থাটিয়ে দুবছৰত ভৰি দিছে। এই সংস্থাটিৰ লক্ষ্য উদ্দেশ্য হ'ল আৰ্থজনক সহায় কৰা। দলিত পীড়িত আৰ্থজনৰ সেৱাত উৎসৰ্গিত এই হৰিদাস বনিয়াটৈ আৰ্থ সামাজিক উন্নয়ন সংস্থাই আজি দুবছৰত ভৰি দিছে। সেই উদ্দেশ্যে আমি দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠান অনুষ্ঠিত কৰিছিলোঁ আৰু আমি আৰ্থসকলক এখনি ব্লেংকেটেৰে আমি তেখেতসকলক প্ৰদান কৰিছোঁ। আমি অনাগত দিনত তেখেতসকলৰ কাষত সদায় থিয় হ'ম। এগৰাকী যুঁজাৰু হিচাপে তেখেতসকলক আমি পৰাখিনি পক্ষত যিমানখিনি সম্ভৱ হয় আমি তেখেতসকলক সহায় কৰিম। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী, নিউজ 18, অসম নৰ্থ ইষ্ট।